খেপাহৰ ৰঙালী বিহুলৈ মাজত মাথো কেইটামান দিন। সমগ্ৰ ৰাজ্যতে এতিয়া চলিছে ৰঙালীক আদৰাৰ ব্যাপক প্ৰস্তুতি। তাৰ সমান্তৰালভাৱে পিছ পৰি থকা নাই লোকবাদ্যৰ শিল্পীসকলো। অসমৰ লোক সংস্কৃতিৰ ভঁৰাল চহকী কৰাৰ ক্ষেত্ৰত বিহপুৰীয়াৰ দিগন্ত লাহেনো আগবঢ়াই আহিছে অনবদ্য অৱদান। ৰঙালী বিহুৰ প্ৰাক মুহূৰ্তত বিহপুৰীয়াৰ দিগন্ত লাহনৰ হাতত প্ৰাণ পাই উঠিছে বিহুৰ বিভিন্ন ধৰণৰ সামগ্ৰী। তেওঁৰ হাতৰ পৰশত প্ৰাণ পাই উঠা গগনা, সুতুলি, পেঁপা আদি বিহুৰ সামগ্ৰী ৰপ্তানি হৈছে অসম তথা ভাৰতবৰ্ষৰ বিভিন্ন প্ৰান্তলৈ। অসমৰ লোক সংস্কৃতিৰ ভঁৰাল চহকী কৰাৰ ক্ষেত্ৰত অনবদ্য অৱদান আগবঢ়াই অহা শিল্পীগৰাকীলৈ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই বক্তৃতা সংকলন আৰু গামোচা আগবঢ়াই সামৰিলে দায়িত্ব। কিন্তু আজি পৰ্যন্ত শিল্পী পেঞ্চনৰ ব্যৱস্থা গ্ৰহণ নকৰিলে, যাৰ ফলত বৰ্তমান পৰিয়াল পোহপাল দিয়াৰ ক্ষেত্ৰত যথেষ্ট অসুবিধাৰ সন্মুখীন হ'ব লগা হৈছে দিগন্ত লাহন। অসম গণ পৰিষদৰ দিনতে এটি চৰকাৰী গৃহ লাভ কৰিছিল যদিও এতিয়া তিনপাত উৱলি গৈ ঘৰৰ ভিতৰত পানী পৰাৰ কথাও আৱেগিকভাৱে প্ৰকাশ কৰিলে। আজিও চৰকাৰী শিল্পী পেঞ্চনৰ পৰা বঞ্চিত দিগন্ত লাহনৰ দৰে বহু লোকশিল্পী। এইসকল শিল্পীলৈ চৰকাৰৰ কেতিয়া দৃষ্টি পৰিব সেয়াহে আজিৰ তাৰিখত বহু মূল্যৱান প্ৰশ্ন। তোমালোকে চালাই গগনা, পেঁপা, সুতুলি, বাঁহী, কাকৈফণি, ঢোল, নাগাৰা, মানে বিহুৰ যিখিনি প্ৰয়োজনীয় বস্তু বৰ্তমান দৰকাৰী সেইখিনি সকলোখিনি মোৰ ওচৰত পাব। মোৰ বাদ্যযন্ত্ৰ এনেই বহাই কৰা নিচিনা হ'ব, কিন্তু অসম নেলাগে, ভাৰতবৰ্ষৰ বাহিৰলৈও মোৰ গগনা, পেঁপা, টকা গৈছে। মই পেঞ্চনটো পোৱা নাই, এইটো আপোনাৰ কি হ'ব, এইটো কি আছিলে, কৰোণাৰ লাইনত শিল্পীসকলক এককালীন সাহাৰ্য এটা দিছিলে, টকা 50,000 এটা মই পাইছিলোঁ। হিমন্ত বিশ্ব ছাৰেতো আৰু পঠাই আছে, তেখেতৰ বক্তৃতা সংকলন, গামোচা, তাৰপিছত এইবাৰ আকৌ ইয়া 2023ৰ গ্ৰীটিংছ এখন পঠাইছে, সেইটোৱেতো আমাৰ নচলে পেট। অসম গণ পৰিষদৰ দিনতেই পোৱা আই ৱাই ঘৰ যেনিবা মই ঠিকাদাৰৰ মতে নবনাই নিজৰ মতে বনাই থোৱা, এতিয়া টিংপাত ফুটা ওলালে, এতিয়া ওপৰৰ ঘৰটো টিঙৰ, কিন্তু ভিতৰত সোমালে তোমালোকৰ একেবাৰে এটা চাবলগীয়া দিশ হৈ আছে, ভিতৰত পানী চৰিয়া পাতিব লাগে। বিহপুৰীয়াৰ পৰা হৰেণ বৰা, ৰিপৰ্ট অসম আদিত্য।